আজি আমি এই ভিডিঅ'টোত ডিফাৰেন্সিয়েশ্যনৰ চেইন ৰুলটোৰ বিষয়ে আলোচনা কৰিম। কিন্তু চেইন ৰুল এপ্লাই কৰি ডিৰাইভেটিভ উলিওৱা শিকাৰ আগতে তোমালোকে ডিফাৰেন্সিয়েশ্যনৰ পাৱাৰ ৰুল, কনষ্টেন্ট মাল্টিপল ৰুল, এক্সপনেনচিয়েল ফাংচন ৰুল, লগাৰিদমিক ফাংচন ৰুল, সাম এণ্ড ডিফাৰেন্স ৰুল এইবিলাক জানিব লাগিব। মই ধৰি লৈছো ডিৰাইভেটিভ উলিওৱা সেই ৰুল কেইটা তোমালোকে অলৰেডি জানা। সো আহা এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সাপোজ আমাক এটা ফাংচন দিয়া আছে y is equal to 3x plus 2. ইয়াতে y ডিপেণ্ডেণ্ট ভেৰিয়েবল আৰু x ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল। That is xৰ ভেলুৱে ডিটাৰমাইন কৰিব yৰ ভেলু কিমান হ'ব। মানে y is dependent on the value of x. এতিয়া আমি যদি এই ফাংচনটোৰ ডিৰাইভেটিভ উলিয়াব লাগে তেনেহলে আমি কি লিখিম, নোটেশন কি দিম যে dy over dx is equal to d by dx of 3x plus 2. ইয়াৰ ডিৰাইভেটিভ কিমান হ'ব, 3xৰ ডিৰাইভেটিভ 3 আৰু 2ৰ ডিৰাইভেটিভ 0. সো এই ফাংচনটোৰ আমি ডিৰাইভেটিভ ইজিলি উলিয়াব পাৰো ইউজিং দ্য পাৱাৰ ৰুল and constant function rule. কিন্তু এনেকুৱাও হ'ব পাৰে যে x ভেৰিয়েবলটোৰ ভেলু আৰু বেলেগ এটা ভেৰিয়েবলৰ ওপৰত ডিপেণ্ড কৰে। ফৰ এক্সাম্পল x is equal to 5u. মানে ইয়াতে কি হৈ আছে চোৱা, yৰ ভেলু ডিপেণ্ড কৰিব xৰ ভেলু কিমান হ'ব তাৰ ওপৰত। আকৌ xৰ ভেলু ডিপেণ্ড কৰে uৰ ভেলু কিমান তাৰ ওপৰত। That is uৰ ভেলু চেঞ্জ হলে xৰ ভেলু চেঞ্জ হ'ব। আকৌ xৰ ভেলু চেঞ্জ হোৱাৰ লগে লগে yৰ ভেলুও চেঞ্জ হ'ব। That means y ফাংচনটোৰ ভেলু আল্টিমেটলি ডিপেণ্ডেণ্ট হ'ব u ভেৰিয়েবলটোৰ ভেলুৰ ওপৰত। আমি যদি এই গিভেন y ফাংচনটোৰ ডিৰাইভেটিভ উলিয়াব লাগে তেতিয়া আমি ইউজ কৰিম ডিফাৰেন্সিয়েশ্যনৰ চেইন ৰুলটো। এতিয়া আমি কি নোটেশন ইউজ কৰিব লাগিব চোৱা। আমি y ফাংচনটোক ডিফাৰেন্সিয়েট কৰিম, সো লিখিম dy over। আমি কি লিখিম, আমি অৰ্ডিনাৰিলি এই ফাংচনটোৰ যদি ডিৰাইভেটিভ উলিয়াব লাগে ইয়াতে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল x আছে, সো আমি ইয়াতে কি লিখো dx, that is with respect to x. কিন্তু এই কেছটোত চোৱা yৰ ভেলু আল্টিমেটলি ডিপেণ্ড কৰিব ইউৰ ভেলুৰ ওপৰত, সো আমি ইয়াতে লিখিব লাগিব du, that is yৰ ডিৰাইভেটিভ উলিয়াম with respect to u. সো এই ৰুলটো মই লিখি দি আছো যে dy over dx into dx over du. That means এই চেইন ৰুলটো ইউজ কৰি যদি আমি ডিৰাইভেটিভ উলিয়াব লাগে তাৰ বাবে ফৰ্মুলা হ'ব যে ডিৰাইভেটিভ অফ y with respect to x multiplied by derivative of x with respect to u. নোটেশনটো ভালকে মনত ৰাখিবা, ইয়াতে কি লিখিছো dy by du, সো dy এইখিনিত থাকে আৰু du এইখিনিত। তেনেকে মনত ৰাখাৰ টিপটো মই দিছো। যদি ইয়াতে সাপোজ x is equal to 5z থাকে তেতিয়া তুমি ইয়াতে z লিখিব লাগিব আৰু ইয়াতে আহি যাব dz। এতিয়া মই এই গিভেন এক্সাম্পলটোৰ ডিৰাইভেটিভ উলিয়াই দেখুৱাই দিছো। আমাক ফাৰ্ষ্টতে লাগিব dy dx, dy over dx is equal to d by dx, y মানে কি দিয়া আছে 3x plus 2। ইয়াৰ ডিৰাইভেটিভ কিমান হ'ব, 3xৰ ডিৰাইভেটিভ 3 আৰু 2ৰ ডিৰাইভেটিভ 0। সো আমি এই পৰ্চনটোৰ ভেলু পাই গলো কিমান 3 ইনটু এতিয়া আমি উলিয়াব লাগিব dx over du। x মানে কি দিয়া আছে 5u, 5uৰ ডিৰাইভেটিভ with respect to u কিমান হ'ব 5। সো ইয়াৰ ভেলু পাই গলো 5।
So 3 into 5 that is equal to 15. So a given function to derivative with respect to u kiman palu 15. Etia moi beleg eta example loisu. Suppose y is equal to x squared plus 4x aru x is equal to 3u plus 1. That means a2 kesoto same je y er value depend hobo x or value uporot aru x or value depend hobo u er value uporot. So first tote ami uliya lobo lagibo dy dx or value dy over dx. That is ami a function to differentiate koribo lagibo. X squared or derivative 2x aru 4x or derivative 4. So yar thait likhi dim 2x plus 4. Then dx du x ok differentiate korim with respect to u. X or value dia ase 3u plus 1. 3u derivative with respect to u 3 aru 1 or derivative 0. Etia ami এই যেটো ফাংশন পালো ইয়াতে x or thait x or value to বহাই দিম কিমান দিয়া আছে যে 3u plus 1. 2 into x or thait লিখি দিব লাগিব 3u plus 1. Then plus 4. Aru lastot into 3. 6u plus 2. Then plus 4 into 3. 6u into 3 18u plus 2 plus 4 6. 6 into 3 18. So ami a chain rule to use kori derivative palo a2. Etia olop beleg type or function eta loisu. Suppose amak eta function dia ase y is equal to 3x plus 2 whole to the power 3. A function tur derivative ami kenadore uliam. Yar derivative uliabor babe ami chain rule to use koribo lagibo. Ami ki korim je ei part to u buli thorim. Tar mane ei gotei function tur ei bhitoror part khinik koy inner function. Aru ei gotei function tuk kobo composite function. Mane functionor bhitorot function ase. So jodi ei part to ami u buli thoru tetia ei gotei function tu ami kenadore likhibo paru je y is equal to u to the power 3 aru u mane ki lolu je 3x plus 2. So yate ki hoye ase swa y er value dependent on u aru u er value dependent on x. That is y er value ultimately depend hobo x or value uporot. So ami notation use koribo lagibo dy by dx. Tetia formula to hobo dy over du into du over dx. Olop agote ji duta examples disilu tat yate x asil aru yate u asil. Hei babe ami agor solution dutat dy by du likhisilu. Now yate ami first te dy by du tar value uliyai lobo lagibo. dy by du d by du y mane ki asil y er value u cubed u to the power 3. Yar derivative kiman hobo 3u squared. So yar value palu 3u squared into du over dx. du over dx is equal to d by dx. U mane ki loisilu u mane 3x plus 2. 3x or derivative 3 aru 2 derivative 0. That is yar value palu 3. 9u squared. Now ur jagat ur value to
সাবস্টিটিউট কৰি দিয়া। u মানে কি আছিল 3x plus 2, 3x plus 2, ইয়াতে পাৱাৰত 2 আছে, so ইয়াতেও পাৱাৰত 2 আহি যাব। এনেকুৱা টাইপৰ পাৱাৰ অফ এ ফাংচনৰ ডিৰাইভেটিভ উলিওৱা এটা শৰ্টকাট আছে, সেইটো মই দেখুৱাই দিছো। so আমি লিখিম dy dx is equal to, এই যেটো পাৱাৰত 3 আছে ইয়াক আগলৈকে লৈ আনা 3, then 3x plus 2, পাৱাৰত 1 কমাই দিয়া 2, then ইয়াক আমি মাল্টিপ্লাই কৰিব লাগিব এই ইনাৰ ফাংচনটোৰ ডিৰাইভেটিভেৰে। এই ইনাৰ ফাংচনটোৰ ডিৰাইভেটিভ কিমান হ'ব 3, so 3 into 3 9 into 3x plus 2 whole square, এইটো যেটো মাত্ৰ কৰি দেখুৱাইছিলো। so আমি চেইন ৰুল অফ ডিফাৰেন্সিয়েচন কেতিয়া ইউজ কৰিম, যেতিয়া এটা ফাংচনৰ ভিতৰত এটা ফাংচন সোমাই থাকিব, that is এটা ফাংচনৰ ভিতৰত আৰু এটা ফাংচন সোমাই থাকিব আৰু y is equal to f of x whole to the power n, এনেকুৱা টাইপৰ ফাংচন যদি দিয়া থাকে তেতিয়া আমি চেইন ৰুল এপ্লাই কৰিব লাগিব। এই দুয়োটা গিভেন ফাংচনে কম্পোজিট ফাংচন হয়, কিন্তু এইটো ফাংচনক আকৌ পাৱাৰ অফ এ ফাংচন বুলিও কয়। so কম্পোজিট ফাংচন আৰু পাৱাৰ অফ এ ফাংচনৰ ডিৰাইভেটিভ উলিয়াবৰ বাবে আমি চেইন ৰুল ইউজ কৰিব লাগিব। মই ফাৰ্ষ্টত যি দুটা এক্সাম্পলছ দিছিলো সেই দুটা এইটো ফৰ্মত আছে, এই ফৰ্মটোত আছে, আৰু এই মাত্ৰ যোনটো সলভ কৰি দেখুৱালো এইটো এই পাৱাৰ অফ এ ফাংচন ফৰ্মত আছে। আশা কৰিছো তোমালোকে এই এক্সপ্লেনেশ্যনটো বুজি পাইছা। যদি ভালকে বুজা নাই আকৌ এবাৰ চাবা ভিডিঅ'টো, আৰু ডেছক্ৰিপশ্যন বক্সত আৰু কিছুমান ভিডিঅ'জৰ লিংকছ দিয়া আছে, তাৰ পৰা ভিডিঅ' চাব পাৰা। আজিৰ বাবে ইমানেই, থেংক ইউ।